আৰু মই এতিয়া আছো বৰপেটা আৰু আজি অন্তিম দিন মই হোটেল ৰুম গৈ আছো আৰু মষ্ট প্ৰবেবলি আজি চাগে গুৱাহাটী ৰিটাৰ্ণ হ'ব লাগে Hey everyone, welcome back to my YouTube channel. I think part 2 হব মই part 1 অলরেডি বনাল ৰেড আপোনালোকে part 2 দেখিবলৈ পাব আৰু মই ইয়াতে আছো বৰ্তমান আহিছো অলপ আগত আহি পাইছো হি আৰু আপোনালোকে চাই গৈ থাকক ইয়াৰ পিছত কি কি হৈ যায় গুৱাহাটী ৰিটাৰ্ণ হ'ব লাগিব আৰু মই আজিৰ ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰিব এণ্ড লাইক কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ